যদি আপোনাৰ হাতত এই একনলেজমেণ্ট ৰিচিপ্টখন আছে আৰু আপুনি এতিয়া কাষ্ট চাৰ্টিফিকেটখন ডাউনলোড কৰিব বিচাৰিছে, যদি আপোনাৰ কাষ্ট চাৰ্টিফিকেটখন এপ্ৰুভ হৈ গৈছে, তেন্তে আপুনি কেনেকৈ ডাউনলোড কৰিব সেইটো এইটো ভিডিঅ'ত দেখুৱাম। তো তাৰ কাৰণে আপুনি গুগল ক্ৰমটো অ'পেন কৰি ল'ব। গুগল ক্ৰমটো অ'পেন কৰি ইয়াত ই ডিষ্ট্ৰিক্ট বুলি লিখি চাৰ্চ কৰি দিব লাগিব আপোনাৰ। তো আপুনি মোবাইলত বা লেপটপত যিকোনো এটাতে কৰিব পাৰিব। তাৰপিছত আপুনি এনেকুৱা ইণ্টাৰফেচ পাব, ইয়াত আপুনি ক্লিক কৰি দিব লাগিব। তো ক্লিক কৰি দিলে এনেকুৱা এখন ইণ্টাৰফেচ পাব। তো এতিয়া কি কৰিব আপুনি, ইয়াত এটা বক্স দেখা পাইছে এপ্লিকেশ্যন নাম্বাৰ বুলি। তো আপুনি যোনখন একনলেজমেণ্ট এপ্লাই কৰিছে, যোনখন ৰিচিপ্ট দিছে, সিহঁতে তাত এটা এপ্লিকেশ্যন নাম্বাৰ আছে, সেইটো আপোনাৰ ইয়াত ভৰাই দিব লাগিব। মই এতিয়া ভৰাই দি আপোনাক দেখুৱাই আছোঁ। তো আপুনি চাব পাৰে ইয়াত এপ্লিকেশ্যন নাম্বাৰটো ভৰাই দি এতিয়া চাৰ্চত ক্লিক কৰি দিম। তো আপুনি ইয়াত দেখিব পাৰিছে আপোনাৰ এপ্লিকেশ্যন ষ্টেটাছটো। তো ইয়াত আপোনাৰ অফিচ বা গোটেই ডিটেইলছ দিয়া থাকিব আৰু ইয়াত আপোনাৰ ষ্টেটাছ তলত আপুনি দেখা পাইছে, ইয়াত চাব পাৰে এপ্ৰুভ বুলি আছে। তো মানে চাৰ্টিফিকেটখন এপ্ৰুভ হৈ গৈছে। তো এইটো আপুনি ক্ল'জ কৰি দিয়ক। তাৰপিছত আপুনি নতুনকৈ এটা টেব অ'পেন কৰি ল'ব। ইয়াত আপুনি চাৰ্চ কৰি দিব ই ডিষ্ট্ৰিক্ট এমট্ৰন বুলি। চাৰ্চ কৰি দিলে আপুনি এনেকুৱা এখন ইণ্টাৰফেচ পাব, ই ডিষ্ট্ৰিক্ট এমট্ৰন। তো ওপৰত যোনটো লিংক আছে এইটোত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিলে এনেকুৱা এখন ইণ্টাৰফেচ পাব। তাৰপিছত আপুনি ইয়াত আপুনি ই গভৰ্নেন্স ছাৰ্ভিচত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ পাব। ইয়াত আপোনাৰ ইমেইল এড্ৰেছ এণ্ড ইউজাৰ নেম বা স্ক্ৰীন নেমটো দিব লাগিব। তো তাৰ কাৰণে আপোনাৰ ইউজাৰ নেম আৰু স্ক্ৰীন নেম ৰিকুৱাৰ্ড হ'ব, মানে দৰকাৰ হ'ব। আপুনি এইটোৰ একাউণ্ট যদি নাই আপুনি কমেণ্টত কৈ দিয়ক, মই আপোনালোকক দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব লাগে। আৰু ইউজাৰ নেম আৰু আপোনাৰ মেইল পাব লাগে, ফ্ৰী অফ কষ্ট হয়। তো ইয়াত চাইন ইন কৰি দিয়াৰ পিছত আপুনি ইয়াত মাই ট্ৰেনজেকশ্যন গেট ষ্টেটাছত যাব। গেট ষ্টেটাছত যোৱাৰ পিছত আপুনি কি কৰিব, চেক ই ফৰ্ম ষ্টেটাছত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ হ'ব। ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো ভৰাই দিব লাগিব। তো মই এতিয়া মোৰ এপ্লিকেশ্যন নাম্বাৰটো ভৰাই দিওঁ, ভৰাই দি আপোনাক দেখুৱাই আছোঁ। ইয়াত মই এপ্লিকেশ্যন নাম্বাৰটো ভৰাই দিলোঁ। ভৰাই দিয়াৰ পিছত চাৰ্চত ক্লিক কৰি দিওঁ। ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত ষ্টেটাছটো দেখা পাব আৰু আপুনি ইয়াত ষ্টেটাছটো দেখা পাব এপ্ৰুভ হৈ গৈছে। তো ইয়াত চাৰ্টিফিকেটৰ তলত ডাউনলোড এটা অপশ্যন পাব। তো ইয়াত আপুনি ক্লিক কৰি দিব লাগিব। তাত ক্লিক কৰাৰ লগে লগে এনেকৈ আপোনাৰ ফাইলটো বা চাৰ্টিফিকেটটো ডাউনলোড হৈ আহি যাব আৰু এনেকৈ অ'পেন হ'ব। সেইটো আপুনি PDF-ত কনভাৰ্ট কৰি আপুনি ছেভো কৰি থ'ব পাৰে, নতুবা আপুনি ডাউনলোডো কৰি থ'ব পাৰে। তো আপোনাৰ এইখনেই হ'ল আপোনাৰ কাষ্ট চাৰ্টিফিকেট আৰু ডিজিটেলি চাইন্ড হ'ব। আৰু যদি আপুনি এপ্লাই কৰিব নাজানে তেন্তে আপুনি ঘৰৰ পৰাই কৰিব পাৰিব আপোনাৰ মোবাইলত। মই অলৰেডি ভিডিঅ' বনোৱা আছে। তো আশা কৰোঁ ভিডিঅ'টো হেল্পফুল আছিল। যদি ভিডিঅ'টো ভাল লাগিল লাইক এটা কৰি দিব, চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো দবাই দিব। ধন্যবাদ। জয় অসম।